হাই গাইজ, দুপৰীয়া ভাত পানী খাই এতিয়া ৰেষ্ট কৰি উঠিছোঁ। এতিয়া বৰ্তমান 6টা বাজিছে। চ' সন্ধিয়াৰ সময় চবৰে খাবলৈ মন যায় কিবা এটা। চ' এতিয়া খাবলৈ মন গ'লেও কি হ'ব, যিহেতু লকডাউন চলি আছে, বজাৰ পানী চব বন্ধ। দুপৰীয়াৰ ভাত অকণমান ৰৈ গৈছিল, তাৰে লগত কিবা কিবি মিক্স কৰি কেনে মই ফ্ৰাইড ৰাইচ এটা বনাম আৰু মোৰ আবেলি টিফিনটোও হৈ যাব। আপোনালোকেও বনাব পাৰিব। তেতিয়াহ'লে শেষলৈকে মোৰ ভিডিঅ'টো চাই থাকক, মই কেনেকৈ বনাওঁ। আমাৰ বাৰীৰ কেইটামান লেচেৰা আছিলে, চ' মই পাৰি আনিলোঁ এতিয়া। আৰু এটা কণী আছিলে, কণীও দিছোঁ। বা বন্ধাকবি গাজৰ যদি থাকে সেইটোও দিব পাৰে, বৰ্তমান আমাৰ ঘৰত নাই এতিয়া। চ' মই এইখিনি দিয়ে বনাম। মই এটা পিঁয়াজ কাটি লৈছোঁ আৰু 2 কোহ সমান নহৰু কাটি লৈছোঁ আৰু 3টামান জলকীয়া কাটি লৈছোঁ। এতিয়া মই লেচেৰাখিনিও কাটি ল'ম। মই লেচেৰাখিনি কাটি ল'লোঁ। একচুৱেলি ফ্ৰাইড ৰাইচৰ কাৰণে সৰু সৰুকৈ কাটিব লাগে, চ' মই সৰু সৰুকৈ কাটি ল'লোঁ। তেল গৰম হোৱাৰ পিছত কাটি থোৱা পিঁয়াজ, নহৰু আৰু জলকীয়াখিনি দি লৈছোঁ আৰু লগে লগে কাটি থোৱা লেচেৰাখিনিও দি লৈছোঁ। পৰিমাণ অনুযায়ী নিমখ হালধি দি লৈছোঁ আৰু ঘনে ঘনে লৰাই থাকিম। অকণমান ৰেড চিলি দি লৈছোঁ, ৰংচঙীয়া হ'লে অলপ দেখিবলৈ ভাল লাগে। এতিয়া ভাতখিনি দি ল'লোঁ। এতিয়া মোৰ কণীটো দিব বাকী আছে, তাৰপিছত মোৰ ৰেচিপি হৈ গ'ল। কণীটো দিয়াৰ পিছত ভালকৈ লৰাই থাকিম, যাতে কণীটো ভাতৰ লগত ভালকৈ মিক্স হয়। আজি মোৰ কেমেৰাৰ এংগেলবিলাক সিমান এটা ভাল নহ'বও পাৰে, কাৰণ মই নিজে বনাই নিজে ভিডিঅ' কৰি আছোঁ। মোৰ আজিৰ ৰেচিপি হৈ গ'ল। চাওঁচোন খাই কেনে কেনেকুৱা লাগে। ভালে হৈছে, চিম্পল ৰেচিপি যিহেতু। বেয়া হোৱা নাই। ইয়াতে অকণ টমেটো চচ হ'লে বেছি ভাল লাগিলে হয়, যে বৰ্তমান এতিয়া আমাৰ ঘৰত চচ নাই। আপোনালোকৰ ঘৰত যদি চচ থাকে, চচো ব্যৱহাৰ কৰিব পাৰিব আৰু বেছি ভাল লাগিব খাই কেনে। আৰু লগতে এটা কথা ক'ব বিচাৰিছোঁ যে মোৰ ভিডিঅ'বিলাক যদি আপোনালোকৰ ভাল লাগে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট কৰি জনাব। বাই বাই।